হোয়াটসঅ্যাপ পৃথিবীর আটাইতকৈ বেশি মানুহে ব্যৱহাৰ কৰা এটা মেছেজিং এপ আৰু আটাইতকৈ জনপ্ৰিয় এটা মেছেজিং এপ। হোৱাটছআপে মাজে মাজে নতুন কিছুমান আপডেট লৈ আহে, যিবিলাক আপডেটে আমাৰ হোৱাটছআপ চলাত আৰু অলপ সহায় কৰি দিয়ে বা আমাৰ হোৱাটছআপৰ প্ৰাইভেচি যিটো সেইটো ৰক্ষা কৰাত আৰু অলপ সহায় কৰি দিয়ে। বৰ্তমান সময়ত হোৱাটছআপে এনে দুটা নতুন আপডেট লৈ আহিছে, যি দুটা আপডেটে আমাৰ হোৱাটছআপ চলাত আমাক আৰু অলপ সহায় কৰি দিব বা আমাৰ প্ৰাইভেচি যিটো সেইটো ৰক্ষা কৰাত আৰু অলপ সহায় কৰি দিব। আজি আমি কথা পাতিম এই হোৱাটছআপৰ নতুন আপডেটবিলাক কি কি আৰু ই কেনেকৈ কাম কৰিব। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবই, লগতে থকা বেল আইকন যিটো সেইটো প্ৰেছ কৰি দিব যাতে আমি নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি ন'টিফিকেশ্যন পায় আৰু ভিডিঅ'টো প্ৰথমে চাব পাৰে। আহক আমি আৰম্ভ কৰোঁ। সাধাৰণতে যদি কোনোবাই আমাক হোৱাটছআপত ফটো বা ভিডিঅ' শ্বেয়াৰ কৰে তেতিয়াহ'লে এই ফটো বা ভিডিঅ'বিলাক আমাৰ গেলাৰীত অট'মেটিকলি ছেভ হৈ যায়। যদি আমি কোনো হোৱাটছআপ গ্ৰুপৰ সদস্য হওঁ তেতিয়াহ'লে গ্ৰুপৰ জৰিয়তে আমাৰ মোবাইলত দিনত কিমান ফটো কিমান ভিডিঅ' আহে আৰু এইবিলাক আমাৰ গেলাৰীত ছেভ হৈ যায় আৰু প্ৰত্যেক দিনাখনে আমি গেলাৰীৰ পৰা এইবিলাক ডিলিট কৰিব লগা হয়। কেতিয়াবা গ্ৰুপৰ জৰিয়তে কিছুমান অশ্লীল ফটো আমাৰ মোবাইলত আহে আৰু যদি বেলেগ এজন মানুহে আমাৰ মোবাইলটো হাতত লয় তেতিয়াহ'লে প্ৰথমে আমাৰ গেলাৰী অ'পেন কৰে আৰু তেওঁ হয়তো এজন সন্মানীয় ব্যক্তি, গতিকে যদি আমাৰ এই ফটোবিলাক দেখা পায় তেতিয়াহ'লে তেওঁ লাজ অনুভৱ কৰে আৰু লগতে আমাকো লাজত পেলাই দিয়ে। এই সমস্যা সমাধানৰ বাবে হোৱাটছআপে নতুন এটা আপডেট লৈ আহিছে, য'ত হোৱাটছআপত শ্বেয়াৰ হোৱা সকলো ফটো বা ভিডিঅ' ডাউনলোড হোৱাৰ পিছত গেলাৰীত অট'মেটিকলি ছেভ নহয়। ফটোবিলাক প্ৰাইভেট এটা ফল্ডাৰত ছেভ হ'ব, য'ত কোনো মানুহে বিচাৰিলেও আপোনাৰ হোৱাটছআপৰ ফটো বা ভিডিঅ' যিবিলাক আছে সেইবিলাক চাব নোৱাৰে। হোৱাটছআপৰ এই নতুন সুবিধাটো লোৱাৰ বাবে প্ৰথমে আপোনাৰ হোৱাটছআপ যিটো আছে সেইটো লেটেষ্ট ভাৰ্জনত আপডেট কৰিব লাগিব। আপডেট কৰাৰ লগে লগে নিজৰ মোবাইলত গৈ হোৱাটছআপ অ'পেন কৰিব। অ'পেন কৰাৰ লগে লগে ওপৰত থ্ৰী ডট মেনু আছে, য'ত তাত ক্লিক কৰিব। কৰাৰ লগে লগে ছেটিংগত ক্লিক কৰিব। ছেটিংগত ক্লিক কৰাৰ লগে লগে ডাটা এণ্ড ষ্টৰেজ ইউজেজ য'ত আছে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে তলত এটা নতুন অপশ্যন আহিব, মিডিয়া ভিজিবিলিটি। ইয়াত লিখা আছে শ্ব' মিডিয়া ইন গেলাৰী। ইয়াত যদি আপুনি অ'কে কৰি দিয়ে তেতিয়াহ'লে, যদি শুদ্ধ চিন আহি যায় তেতিয়াহ'লে আপোনাৰ যিবিলাক ফটো ছেভ হ'ব এই ফটোবিলাক গেলাৰীত যাব, আৰু যদি আপুনি এইটো ৰিমভ কৰি দিয়ে মানে তেতিয়াহ'লে আপোনাৰ ফটো যিবিলাক আছে সেইবিলাক বেলেগ এটা ফল্ডাৰত ছেভ হ'ব, যিটো ফল্ডাৰৰ নাম হ'ব প্ৰাইভেট। ফটোবিলাক যিহেতু আপোনাৰ মোবাইলত ছেভ হৈ গ'ল, কিন্তু আপুনি যদি গেলাৰীত যায় তেতিয়াহ'লে ফটোবিলাক দেখা নাপায়। তাৰ বাবে আপুনি যাব লাগিব ফাইল মেনেজাৰত, আৰু ফাইল মেনেজাৰত যোৱাৰ লগে লগে এটা অপশ্যন পাব হোৱাটছআপ। হোৱাটছআপত ক্লিক কৰাৰ লগে লগে দুটা অপশ্যন আহিব, এটা হ'ব ডাটা বেছ আৰু দ্বিতীয় যিটো সেইটো হ'ব মিডিয়া। আপুনি মিডিয়াত ক্লিক কৰি দিব। মিডিয়াত ক্লিক কৰি দিয়াৰ লগে লগে হোৱাটছআপ ইমেজ য'ত আছে তাত ক্লিক কৰিব। ইমেজত ক্লিক কৰাৰ লগে লগে এটা নতুন ফল্ডাৰ পাব আপুনি তাত, য'ত লিখা আছে প্ৰাইভেট। আপুনি প্ৰাইভেটত ক্লিক কৰি দিব। দিয়াৰ লগে লগে যিবিলাক ফটো আপোনাক কোনোবাই পঠিয়াইছিলে আৰু আপুনি গেলাৰীত ছেভ কৰা নাছিলে সেইবিলাক প্ৰাইভেট নামৰ ফল্ডাৰ যিটো সেইটোত আহি যাব আৰু তাত আপুনি আৰামত চাব পাৰে, কিন্তু আপোনাৰ গেলাৰীত নাযায়, গতিকে কোনো বেলেগ মানুহে আপোনাৰ এই ফটোবিলাক দেখা নাপায়। হোৱাটছআপৰ যিটো দ্বিতীয় নতুন আপডেট সেইটো হৈছে ফটো ৰিলেটেড আপডেট। ইমান দিনে যদি কোনো মানুহে আমাক হোৱাটছআপত ফটো বা ভিডিঅ' শ্বেয়াৰ কৰিছিল আৰু আমি যদি গেলাৰীৰ পৰা সেই ফটো বা ভিডিঅ' ৰিমভ কৰি দিছিলোঁ, ইয়াৰ পিছত কিন্তু আমি বিচাৰিলেও সেই ফটো বা ভিডিঅ' আমি ডাউনলোড কৰিব পৰা নাছিলোঁ। এনে যদি আমি ডাউনলোড কৰাৰ চেষ্টা কৰোঁ তেতিয়াহ'লে দেখুৱাই দিছিল দিছ মিডিয়া ইজ নট এক্সিষ্ট অন ইয়ৰ এছডি কাৰ্ড। কিন্তু বৰ্তমানে হোৱাটছআপৰ নতুন আপডেটৰ জৰিয়তে সেই ডিলিট হোৱা ফটোবিলাক আমি আকৌ ঘূৰাই পাব পাৰি। তাৰ বাবে আপুনি একো কৰিব নালাগে, অকল হোৱাটছআপটো আপডেট কৰিব। ইয়াৰ পিছত হোৱাটছআপত গৈ পেলাই যদি ফটোত ক্লিক কৰে তেতিয়াহ'লে আকৌ ৰিডাউনলোড হৈ যাব আৰু আপোনাৰ আগৰ ফটোবিলাক আপুনি ঘূৰাই পাব। এই দুটাই আছিল হোৱাটছআপৰ নতুন আপডেট। এই দুটা আপডেট আপোনাৰ বাবে কিমান হেল্পফুল আমাক কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব। যদি আপুনি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব। আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিয়েই যাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনীয়া। আৰু কৈ থাকিব জয় আই অসম।